নমস্কাৰ, স্বাগতম জনাইছোঁ ইউটিউব চেনেল নীলোৎপল চলিয়ালৈ। আৰু আজি মোৰ অতিথি কোন আপোনালোকে হয়তো গমেই পাইছে, স্ক্ৰীণত কোন আছে, আপোনালোকৰ মৰমৰ স্বাভিমানৰ অন্যতম এক চৰিত্ৰ অনিৰুদ্ধ অৰ্থাৎ সুকুমাৰ বৰ্মন ডাঙৰীয়া, স্বাগতম জনাইছোঁ। নমস্কাৰ। আমি সকলোৱে ইমান ধুনীয়াকৈ আদৰি লৈছে স্বাভিমান, আৰু আশা কৰিম অনাগত দিনত আপোনালোকে আৰু আদৰি ল'ব আৰু অনিৰুদ্ধক যিমান মৰম দি গৈ আছে আৰু আপোনালোকে যাতে অনাগত দিনত আৰু মৰম দিয়ে তাৰ কাৰণে মই আশাবাদী। আৰু চাই থাকক স্বাভিমান ৰেঙনি চেনেলত চলি আছে। আৰু এতিয়া আমি বায়'গ্ৰাফিৰ পৰা আৰম্ভ কৰিম। জন্ম ক'ত, কেতিয়া জন্ম? মোৰ বৰপেটা ডিষ্ট্ৰিক্টৰ আমৰিখোৱা নামৰ গাঁৱত, সৰ্থেবাৰীৰ ওচৰত। সৰ্থেবাৰীটো জানো, সৰ্থেবাৰীৰ ওচৰত আমৰিখোৱা নামৰ গাঁৱত বহুত জন্ম। তাতে জন্ম। শিক্ষা ক'ৰ পৰা ক'লৈ? শিক্ষা মোৰ প্ৰাথমিক বিদ্যালয় আমৰিখোৱা, নিম্ন বুদ্ধিজীৱী বিদ্যালয়, হাইস্কুল আমৰিখোৱা হাইস্কুল। মই কলেজ কৰিছোঁ সৰুক্ষেত্ৰী বাপুজী কলেজৰ পৰা। ডিগ্ৰী কৰিছোঁ পৰিয়ালত কোন কোন আছে আৰু সকলোৰে নামকেইটা কৈ দিলে ভাল লাগিব? মোৰ পৰিয়ালত মা, দেউতা, ভণ্টি দুজনী আৰু মোৰ ৱাইফ আছে, মোৰ ভনী। আচ্ছা, বঢ়িয়া। আজি একেলগে পোৱা হ'লে লাভ ষ্টৰিটো ভাল হ'লহেঁতেন, কিন্তু নাই যিহেতু, এতিয়া পৰৱৰ্তী পৰ্যায়ত আমি ল'বলৈ চেষ্টা কৰিম। প্ৰিয় খাদ্য কি? নৰ্মেল নিৰামিষ খাদ্য মই বেছি নিৰামিষ বেছি ভাল পাওঁ। নিৰামিষ মানে দাইল, চব্জি, ভাত এনেকুৱা? মানে মানে অইলি অইলি ফুড মই একদম নাখাওঁ, খুব কম খুব কম। মানে আগতে খাইছিলোঁ, মই বহুত শকত আছিলোঁ, তাৰপিছত যি এভইড কৰিলোঁ তেতিয়াৰ পৰা খোৱা নাযায়। বেছি বস্তু অলপ দিগদাৰ হৈ যায়। বেয়া অভ্যাস কি আছে? বেয়াভ্যাস নোহোৱা নহয় দেই, বেয়াভ্যাস আছে কিবা কিবি। শ্বেয়াৰ কৰিব পৰাকৈ, মানে ৰাইজক ক'ব পৰাকৈ? মানে বহুত বেয়াভ্যাসো নাই, যিটো আৰু জেনেৰেলি ল'ৰা মানুহৰ থাকিব লাগে তেনেকুৱা দুই এটা বেয়া আছে। ঠিক আছে, আৰু ভাল অভ্যাস কি আছে? সেইটো মই নিজে ক'ব নোৱাৰোঁ। পত্নীৰ দৃষ্টিত? পত্নীৰ দৃষ্টিত তাইৰ মতেতো তাই চব ভালেই দেখে, মোৰ ভালেই দেখে। প্ৰতিনিধি দিছে কি হয়, বেয়াটো খুব কম দেখে, চব ভালেই দেখে, সেইকাৰণে ৰিলেশ্যনত আছোঁ। সেইকাৰণে খুব ধুনীয়া, খুব ধুনীয়া। তাৰপিছত বৰ্তমান ব্যস্ততাটো আমি গমেই পাইছোঁ, স্বাভিমান কৰি আছে, তাৰ লগতে আৰু ব্যস্ততা কেনেকুৱা আপোনাৰ? ব্যস্ত মানে নেক্সট এখন এখন আমাৰতো আৰু শ্বুট বেছিদিন নাই, আজি 156 মানে তুমি ইণ্টাৰভিউ কৰি থকা সময়ত আজি 156 টেলিকাষ্ট হ'ব, আৰু জুলাই মাহত আমাৰ এখন স্বাভিমান শ্বুটিং শেষ হৈ যাব। টেলিকাষ্ট আমাৰ ছেপ্টেম্বৰলৈ চলিব, দুশ পাৰ হৈ যাব। এখন শেষ কৰি মোৰ নেক্সট প্ৰজেক্টটোৰ প্লেনিং মই এতিয়াৰ পৰা চলিছে আৰু। আচ্ছা, এখন আকৌ নতুন ধাৰাবাহিক প্লেনিং কৰিছোঁ, আপোনালোকৰ আশীৰ্বাদত মৰম দিব চাৰিওজনক যেনেকৈ দিছে। অতি সোনকালে এনাউন্স কৰিম, শ্বুট ছেপ্টেম্বৰৰ 1 তাৰিখৰ পৰা আমি শ্বুট ষ্টাৰ্ট কৰিম। গতিকে আকৌ তেতিয়া আপোনালোকে মই আহিম, তেতিয়া তেতিয়া আপোনালোকে দেখিবলৈ পাব। এবাৰ মুহূৰ্তত দিল্লীত পলক মাতিম, একদম আহিম, নিশ্চয় আহিম। আৰু আপোনালোকে গম পাব তেতিয়া কি নাম, কি নাম, কেনেকুৱা কনচেপ্ট বা কোন কোন থাকিব, সেই সকলোবিলাক আপোনালোকে গম পাব। খালি সেই দিনটো আহিবলৈ দিয়ক। ভৱিষ্যতে কেনেকুৱা ধৰণৰ পৰিকল্পনা আছে? ভৱিষ্যত পৰিকল্পনা মানে যিহেতু আজি বহু বছৰ ধৰি এইটো লাইনতে জড়িত হৈ আছোঁ, এক্টিং লাইনত, গতিকে খাওঁতে শুওঁতে কেৱল অভিনয় অভিনয় অভিনয়, মানে অভিনয়ৰ লগত জড়িত যিকোনো কাম। যিহেতু মই থিয়েটাৰত আছিলোঁ আজি 5-6 বছৰ ধৰি, থিয়েটাৰৰ যিহেতু বৰ্তমান বন্ধ হৈ আছে, মই থিয়েটাৰত থাকোঁতে দুবছৰ আগতে মই প্ৰডাকশ্যন হাউচটো থিয়েটাৰ আছিলে 4-5 বছৰ মই সূৰ্যতে আছোঁ। এইবছৰ মোৰ বৰদৈচিলাত এগ্ৰিমেণ্ট হৈ আছিলে, কিন্তু নহ'লেই বৰদৈচিলা থিয়েটাৰ নহ'ব, মানে থিয়েটাৰে নহ'ব, গতিকে আৰু মই ভাবিছোঁ সকলো ঠিক থাকে হয়তো অহা বছৰলৈ হ'ব পাৰে, কিন্তু সাময়িকভাৱে মই থিয়েটাৰৰ পৰা অকণমান আঁতৰি অকণমান আঁতৰি থাকিম বুলি ভাবিছোঁ। মানে ভৱিষ্যত কিন্তু এনে পৰিকল্পনা আছে, চিয়'ৰ যাম থিয়েটাৰ যাম, কিন্তু কেইদিনমানৰ কাৰণে যিহেতু প্ৰডাকশ্যন হাউচটো নতুনকৈ খুলিছোঁ, ইয়াত অলপ নিজে টাইম নিদিলে দিগদাৰ হৈ যায়, যিহেতু প্লেনিং বহুত আছে ভালকৈ কৰা। অ'কে, মই খুব ধুনীয়া, আমি বায়'গ্ৰাফি গম পালোঁ, আৰু এইটোকে কওঁ যে স্বাভিমান চাই আছে। আৰু আপুনি অসমৰ দৰ্শকসকলক কি ক'ব? আপোনালোক সকলোকে ধন্যবাদ, আশা বহুত আছিল, ভবা নাছিলোঁ স্বাভিমান ইমানলৈ যাব বুলি। মাজতে ভাবিছিলোঁ এখন নহ'বই নেকি, কিছু কিছু বহুত প্ৰব্লেম হ'ল, পৰিচালকৰো প্ৰব্লেম হ'ল, বহুত ষ্ট্ৰাগল কৰিলোঁ, তাৰ মাজতে স্বাভিমান আজি 150 কমপ্লিট হ'ল আৰু 200 হ'বলৈ গৈ আছে। গোটেইখিনি শ্ৰেয় মই আপোনালোকক দিছোঁ, দৰ্শকে ভগৱান, গোটেই আপোনালোকৰ এই মৰমটো পাছলৈ যেন পাই থাকোঁ, সেইখিনিয়ে। নিশ্চয়, গতিকে স্বাভিমান চাই থাকিব, ৰেঙনি চেনেলত সম্প্ৰচাৰিত হৈ আছে, চাই থাকিব আৰু অনাগত দিনত মৰম দি গৈ থাকিব। মই নেক্সট ৰাউণ্ড লৈ আহিম লাভ ষ্টৰী, তাৰ কাৰণে অকণমান ৱেইট কৰক। আৰু এইটো ভিডিঅ'ৰ পৰা আমি দুয়োজনে বিদায় লৈছোঁ।